হ্যালো, মই প্ৰণৱ। আজি ৰেচিপিটো একেবাৰে চিম্পল হ'ব, নিউট্ৰিয়াস ভেলু আছে। আজি ৰেচিপিটো হ'ব মূলা, হ'ব মূলা ভাজি। হ'ব, ইনগ্ৰিডিয়েণ্টছ থাকিব। আজি মূলা দুটা লৈছোঁ, আৰু এটা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, আলু এটা সৰু সৰুকৈ কাটিছোঁ, আৰু লচুন আৰু নহৰু আৰু আদা সৰু সৰুকৈ কাটিছোঁ, আৰু বিলাহী এটা কাটি লৈছোঁ, ৰেড চিলি পাউডাৰ 1 চামুচ ল'ম, আৰু হালধি 1 চামুচ ল'ম, আৰু জলকীয়া সৰু সৰুকৈ কাটি লৈছোঁ, ৰাফলি 3টা কাটি লৈছোঁ। তো একেবাৰে চিম্পল হ'ব। বলক আৰম্ভ কৰোঁ। ইয়াত পাতৰ গুড়িত কাটি দিছোঁ, কাটি কেনে আকৌ তলৰ ফালে কাটি বাকলিটো গুচাই দিম। এনেকে বাকলিটো গুচাই ল'ম। এইটো পাতখিনি পেলাই নিদিওঁ, পাতখিনি এতিয়া ছাইডত ৰাখি ল'ম। এতিয়া মূলাকেইটা গুচাই ল'লোঁ ধুনীয়াকৈ। এতিয়া সৰু সৰুকৈ কাটি ল'ম মূলাকেইটা। যিমানে সৰু হ'ব পিচটো, সিমানে ধুনীয়াকে সিজিব মূলাটো। পাতৰ ডাঙৰ ঠাৰিকেইটা এইকেইটা পেলাই দিব, পাৰে আপোনালোকে। বাকী এইখিনি সৰু সৰুকৈ কাটি ল'ব। প্ৰথমে কেৰাহীটো ফুল ফ্লেমত গৰম কৰি মিডিয়ামত ৰাখি ল'ব। তেল লৈছোঁ 2 চামুচ। এতিয়া প্ৰথম আমি দিম আপোনাৰ কটা জলকীয়া, নহৰু আৰু আদাখিনি দি দিম। অলপ হিলাই কেনে পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি অলপ লাইট ব্ৰাউন কালাৰটো আহিবলৈ দিব লাগে। পিঁয়াজখিনি লাইট ব্ৰাউন কালাৰ আহি গৈছে। এতিয়া বিলাহী দি দিম। নিমখ 1 চামুচমান দিম, ৰেড চিলি পাউডাৰ, হালধি, যেতিয়ালৈকে মছলাৰ পৰা তেলটো ছেপাৰেট হৈ নাযায় তেতিয়ালৈকে আমি ৰখিব লাগিব, ৱেইট কৰিব লাগিব। মছলাৰ পৰা তেলটো এৰি দিছে, তেলটো ছেপাৰেট হৈ গৈছে এতিয়া মছলাৰ পৰা। এতিয়া তাৰ মূলাখিনি দি দিম, কটা আলুখিনি দি দিম। অলপ দি বনি ল'ম। এতিয়া বন্ধ কৰি ৰাখিম।
এতিয়া 7 মিনিট হৈ গৈছে। মূলা কটা পাতখিনি দি দিম। 10-12 মিনিটৰ কাৰণে বন্ধ কৰি ৰাখিম। এতিয়া আমাৰ মূলা তৰকাৰী ৰেডি হৈ গ'ল। এতিয়া মই আপোনালোকক গার্নিশিং কৰি দেখাম। আপোনালোকে মূলা তৰকাৰীটো কেনেকুৱা পালে তলত কমেন্ট কৰি জনাব। এতিয়া মূলাৰ ছিজন হয়, আপোনালোকেও খাওক, আপোনালোকেও বনাওক, খাওক, ঠাণ্ডা দিনৰ ফাইদা উঠাওক আপোনালোকে। আৰু যদি আপোনালোকক ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব। যদি আপোনালোকে নতুনকৈ মোৰ চেনেলত আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব আৰু ছাইডত থকা বেল আইকনটো ক্লিক কৰি দিব। তেতিয়া মোৰ নতুন নতুন আপলোড ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব। থেংক ইউ।